হেল্ল' ষ্টুডেণ্টছ, এখন হৈছে ক্লাছ 9 এনুৱেল এক্সামৰ আছামিজ কুৱেশ্যন পেপাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ। আজি আমি পেপাৰখন ছল্ভ কৰিম। তোমালোক যদি যোৰহাট ডিষ্ট্ৰিক্টৰ হয় তোমালোকে এনচাৰখিনি মিলাই চাব পাৰা, আৰু তোমালোক যদি বেলেগ ডিষ্ট্ৰিক্টৰ হয় তেনেহ'লে এই পেপাৰখন চাই যোৱা, খুবেই ইম্পৰ্টেণ্ট পেপাৰ হয়। কাৰণ তুমি যিমান পেপাৰ প্ৰেক্টিছ কৰি যাবা সিমান ভাল তোমাৰ কাৰণে। এনচাৰখিনি এইদৰে লিখা আছে, গোটেই 1 নম্বৰ গোটেইখিনি দিয়া হৈ আছে, তাৰপিছত 2 নম্বৰৰ গোটেইখিনি দিছোঁ যিমান 2 নম্বৰ কুৱেশ্যন আছে, আৰু গ্ৰামাৰ গোটেইখিনি ছল্ভ কৰা হৈ আছে। সেইখিনি আমি পিছত দেখাম, আগতে এবাৰ পেপাৰখন আমি চাই যাওঁ। গোটেই পেপাৰৰ ভিডিঅ'টো এবাৰ চাই যোৱাৰ পিছত তাৰপিছত এনচাৰখিনি এফালৰ পৰা মই দি যাম, তোমালোকে তাৰপৰা লিখি ল'ব পাৰিবা। তো আহা, দেৰি নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ।